এ পি এছ চি এই জি ইউটিউব চেনেল আজি আপোনালোকৰ কাৰণে লৈ আহিছে এটা নতুন জব এডভাৰটাইজমেণ্ট এই এডভাৰটাইজমেণ্টটো হৈছে কটন ইউনিভাৰ্চিটিৰ ফালৰ পৰা কটন ইউনিভাৰ্চিটিত পাৰ্মানেণ্ট পোষ্ট ওলাইছে জুনিয়ৰ ইঞ্জিনিয়াৰক জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিলৰ পাৰ্মানেণ্ট প'ষ্ট কটন ইউনিভাৰ্চিটিত ওলোৱা ওলাইছে আৰু ইয়াতে স্কেল অফ পে'টো লিখা আছে টুৱেণ্টি টু থাউজেণ্ডৰ পৰা এইটি ছেভেন থাউজেণ্ড আৰু গেট পে' নাইন থাউজেণ্ড ছেভেন হাণ্ড্ৰেড আন ৰিজাৰ্ভৰ কাৰণে এটা প'ষ্ট খালিছে আৰু ইয়াতে বিচাৰিছে বি বি টেক আৰু ইচিকেল অৰ্থাৎ যিসকলৰ বি বি টেক আছে চিভিল ইঞ্জিনিয়াৰিঙত তেওঁলোকে এপ্লাই কৰিব পাৰিব ইয়াতে ফেচাৰ যিসকল হয় তেওঁলোকে ও এপ্লাই কৰিব পাৰিব আৰু লগতে যিসকল এক্সপেৰিয়েঞ্চ কেণ্ডিডেট হয় তেওঁলোকেও এপ্লাই কৰিব পাৰিব কিন্তু যদি এক্সপেৰিয়েঞ্চ থাকে তেতিয়াহ'লে বেছিকৈ প্ৰিফাৰ কৰা হ'ব বুলি ইয়াতে মেনশ্যন কৰা আছে চ' যিসকল ফেচাৰ্ছ হয় তেওঁলোকেও এপ্লাই কৰিব পাৰে চ' ইয়াতে যদি আপোনালোকে এডভাৰটাইজটো স্ক্ৰল কৰে চ' ইয়াতে লিখা আছে শ্বৰ্ট লিষ্ট কৰা হ'ব শ্বৰ্ট লিষ্ট কেনেকৈ কৰা হ'ব সেই সন্দৰ্ভত ইয়াত কোনো ধৰণৰ নটিফিকেশ্যন দিয়া নাই ৰিটাৰ্ণ এক্সাম কণ্ডাক্ট কৰিবনে নাই সেইখিনিৰ বিষয়ে ইয়াতো নটিফিকেশ্যন দিয়া নাই বাট ইয়াতে এপ্লিকেশ্যন কেনেকৈ চেণ্ড কৰিব সেইখিনি মেনচন কৰা আছে আৰু এই এডভাৰটাইজৰ ডিটেইলছটো আপোনালোকে কটন ইউনিভাৰ্ছিটিৰ ৱেবচাইটত গ'লেই পাই যাব আৰু ইয়াতে এটা ইম্পৰ্টেণ্ট পইণ্ট লিখি থৈছে যে এপ্লিকেশ্যনছ প্ৰচেচিং ফিজ ইজ ওৱান থাউজেণ্ড অৰ্থাৎ এই পষ্টটো এপ্লাই কৰিবলৈ ওৱান থাউজেণ্ড ৰুপিছৰ এপ্লিকেশ্যন ফিজ ৰখা হৈছে চ' যিসকল ইণ্টাৰেষ্টেড হয় তেওঁলোকে এপ্লাই কৰিব পাৰে এইটো কটন ইউনিভাৰ্চিটিত জুনিয়ৰ ইঞ্জিনিয়াৰ এটা পাৰ্মানেণ্ট ভেকেঞ্চি উলিয়াই ওলাইছে চ' যিসকলে বি ই টেক কৰিছে চিভিল ইঞ্জিনিয়াৰিং তেওঁলোকে এপ্লাই কৰিব পাৰে চ' এইখিনি আছিলে আজিৰ জব আপডেট এনেকুৱা ধৰণৰ টেকনিকেল জব আপডেটৰ বাবে চেনেলটো ফ'ল' কৰিব পাৰে থেংক ইউ ফৰ ৱাচিং